আগ্রাসুয়ানে গুরুত্বপূর্ণ প্রসঙ্গৰ মাজলৈ আজি চীনে ভাৰতৰ গটাব সীমান্তৰ পৰা অপহৃত অৰুণাচলৰ যুৱকক টুইটাৰ যোগে ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে এখন ওপৰত ইতিমধ্যে ভাৰতীয় সেনাক নিশ্চিতি প্ৰদান কৰিছে চীনা সেনাই এক নিৰ্দিষ্ট স্থানত ভাৰতীয় সেনাৰ হাতত গটাব অপহৃত যুৱককেইজনক চীনা সেনাই অপহৰণ কৰিছিল পাঁচজনকৈ ভাৰতীয় নাগৰিকক আৰু ইতিমধ্যে আমি জনাইছোঁ যে এই পাঁচজনকৈ নাগৰিকক ইতিমধ্যে আজি গটাই দিয়া হ'ব সীমান্তৰ পৰা অপহৃত অৰুণাচলৰ যুৱকক আজি গটাই দিয়া হ'ব ভাৰতক টুইটাৰ যোগে কথা ঘোষণা কৰিছে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে এই সন্দৰ্ভত ইতিমধ্যে ভাৰতীয় সেনাক নিশ্চিতি প্ৰদান কৰা হৈছে এক নিৰ্দিষ্ট স্থানত ভাৰতীয় সেনাৰ হাতত গটাই দিয়া হ'ব অপহৃত যুৱককেইজনক চীনা সেনাই অপহৰণ কৰিছিল পাঁচজনকৈ ভাৰতীয় নাগৰিকক আৰু ইতিমধ্যে চীনৰ ফালৰ পৰা কোৱা হৈছিল যে ভাৰতীয় এই যুৱককেইজনে চীনাৰ যি সীমান্ত চীনৰ সীমান্ত তেওঁলোকে প্ৰৱেশ কৰিছিল বা তাত আছিল তাৰ বাবে তেওঁলোকক লৈ যোৱা হৈছিল কিন্তু ইতিমধ্যে অপহৃত অৰুণাচলৰ এই পাঁচজনকৈ যুৱকক গটাই দিয়া হ'ব আৰু ইতিমধ্যে টুইটাৰ যোগে কেন্দ্ৰীয় মন্ত্ৰী কিৰেণ ৰিজিজুৱে এই সন্দৰ্ভত তথ্য সদৰি কৰিছে ভাৰতীয় সেনাক আজি প্ৰদান কৰা হ'ব এই পাঁচজনকৈ যুৱক ভাৰতীয় সেনাক গটাই দিয়া হ'ব নিশ্চিতি প্ৰদান কৰা হৈছে চীনা সেনাই এক নিৰ্দিষ্ট স্থানত ভাৰতীয় সেনাৰ হাতত গটাই দিয়া হ'ব অৰুণাচলৰ পৰা অপহৃত এই পাঁচজনকৈ যুৱকক চীনা সেনাই অপহৰণ কৰিছিল পাঁচজনকৈ ভাৰতীয় নাগৰিকক প্ৰথম অৱস্থাত কোৱা হৈছিল যে চীনা সীমান্তত তেওঁলোকে প্ৰৱেশ কৰিছিল যাৰ বাবে এই যুৱককেইজনক কৰায়ত্ব কৰা হৈছিল কিন্তু ইতিমধ্যেই এই পাঁচজনকৈ যুৱকক আজি গটাই দিয়া হ'ব এক নিৰ্দিষ্ট স্থান তেওঁলোকে বাছি লৈছে আৰু সেই নিৰ্দিষ্ট স্থানতেই ভাৰতীয় সেনাৰ হাতত গটাই দিয়া হ'ব পাঁচজনকৈ অৰুণাচলী যুৱকক যিকেইগৰাকীক ইতিমধ্যেই চীনা সেনাই অপহৰণ কৰি লৈ গৈছিল পাঁচ ভাৰতীয় নাগৰিকক আজি গটাই দিয়া হ'ব আমাৰ জ্যেষ্ঠ সাংবাদিক ঋতিক কৌশিক আছে সন্দৰ্ভত অধিক জনাবলৈ ঋতিক আপোনাৰ পৰা সবিশেষ জানিব বিচাৰিছোঁ কেতিয়া এই ভাৰতীয় নাগৰিককেইজনক গটাই দিয়া হ'ব কি আহিছে আপোনাৰ হাতলৈ শেহতীয়া খবৰ চাওক এয়া যি অৰুণাচলৰ মন্ত্ৰী আছে কিৰেণ ৰিজিজুৱে টুইট যোগে এই কথা সদৰি কৰিছে যে আজি দিনৰ প্ৰায় 9:30 বজাত যি হেণ্ড অভাৰ টেকিং অভাৰ আছে সেই হেণ্ড অভাৰ টেকিং অভাৰটো সম্পূৰ্ণ হ'ব য'ত দামাই বুলি এটা স্থান নিৰ্ধাৰণ কৰা হৈছে তাত এই ক্ষেত্ৰত যি ব্যৱস্থা দুই দেশৰ যি ব্যৱস্থা সেনাই সেই পাঁচজন যুৱকক ভাৰতীয় সেনাৰ হাতত তেওঁলোকে অৰ্পণ কৰিব আৰু ইয়াত ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে পাঁচজনকৈ যি নাচো বুলি যি গাঁও আছে অৰুণাচল প্ৰদেশৰ সেই নাচো গাঁৱৰ পৰা তেওঁলোকে পাঁচজন যুৱক আৰু গাঁৱৰ আন কেইজনমান লোকে তেওঁলোকে চিকাৰৰ কাৰণে সেই জংঘলত আছিল আৰু তাৰ পৰা এই পাঁচজন যুৱকক পি এল এ অপহৰণ কৰি লৈ গৈছিল আৰু এই ক্ষেত্ৰত যি অৰুণাচলৰ কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক আছিল বিধায়কে টুইট যোগে এইটো প্ৰথমতে সদৰি কৰিছিল আৰু তাৰ পিছতে চীনৰ ফালৰ পৰা এই ক্ষেত্ৰত তেওঁলোকে অস্বীকাৰ কৰিছিল কোনো ধৰণৰ অপহৰণ বা আন ব্যৱস্থা কৰা আৰু সেই সময়ছোৱাতে ভাৰতৰ যি প্ৰতিৰক্ষা মন্ত্ৰী আছিল ৰাজনাথ সিং তেওঁ বৈঠকত মিলিত হৈছিল ৰাছিয়া আৰু চীনৰ মন্ত্ৰীসকলৰ লগত আৰু সেই সময়তে এই ঘটনাটো সংঘটিত হৈছিল আৰু তাৰপিছত পৰৱৰ্তী সময়ত ভাৰতীয় সেনাই পি এল এৰ লগত যোগাযোগ কৰিছিল আৰু পৰৱৰ্তী সময়ত এইটো তেওঁলোকে মানি লৈছিল যে ভাৰতীয় পাঁচজন যুৱকক অপহৰণ কৰি তেওঁলোকে লৈ গৈছিল আৰু আজি যি কিৰেণ ৰিজিজুৰ টুইট আছে সেই টুইটত উল্লেখ কৰিছে যে আজি দিনৰ 9:30 বজাত এই যি পাঁচোজন যুৱক আছে সেই যুৱকক ভাৰতীয় সেনাৰ হাতত অৰ্পণ কৰিব হয় নিশ্চয়কৈ যথেষ্ট গুৰুত্বপূৰ্ণ বিষয় যিহেতু প্ৰথম অৱস্থাত কিন্তু ঋতিক এই যুৱককেইজনক চীনা সেনাই নিয়া নাই বুলি তেওঁলোকে কৈছিল প্ৰথম অৱস্থাত জানিব পৰা হোৱা নাছিল যে যুৱককেইজন ক'ত আছে নিখোজ হৈ আছিল বুলি বাৰম্বাৰ যোগাযোগ কৰাৰ পিছতহে চীনাই জনাইছে যে তেওঁলোকে লৈ গৈছিলে যুৱককেইজনক গতিকে যাৰ ফলত যথেষ্ট দেখিবলৈ পোৱা গৈছে যে এক আতংকময় পৰিৱেশেও বিৰাজ কৰিছে যুৱককেইজনৰ সন্দৰ্ভত নিৰুদ্দিষ্ট হোৱা যুৱককেইজনক লৈ যথেষ্ট এক কৌতূহল আছিল সকলোৰে মনত আৰু অৱশেষত এই উৎকণ্ঠাৰ খাম খাটিছে আৰু আজি পুৱা 9:30 বজাত এই যুৱককেইজনক গটাই দিয়া হ'ব বুলি জানিব পৰা গৈছে আৰু আমি দেখুৱাইছোঁ কিৰেণ ৰিজিজুৰ টুইট যিটো টুইটত ইতিমধ্যে তেওঁ উল্লেখ কৰিছে যে আজি পুৱা 9:30 বজাত এই পাঁচজনকৈ অৰুণাচলী যুৱকক গটাই দিয়া হ'ব চীনে অপহৰণ কৰিছিল এই পাঁচজনকৈ অৰুণাচলী যুৱকক আৰু তেওঁলোকে চিকাৰৰ বাবে গৈছিল বুলি জানিব পৰা গৈছে চিকাৰৰ বাবে গৈ তেওঁলোকে চীনা সীমান্তত প্ৰৱেশ কৰিছিল আৰু তাৰ যাৰ ফলত পি এল এ তেওঁলোকক লৈ গৈছিল আৰু পাঁচজনকৈ যুৱক ইতিমধ্যে আজি গটাই দিয়া হ'ব
আৰু এটা স্থান তেওঁলোকে নিৰ্বাচন কৰিছে। সেই স্থানতে ভাৰতীয় সেনাৰ হাতত গতাই দিয়া হ'ব পাঁচজনকৈ অৰুণাচলী যুৱক।